বিলাসীপাড়া জহিরুল সিকদারৰ ঘৰত নিশা দুর্বৃত্তৰ ভয়ঙ্কৰ আক্রমণ। বিলাসীপাড়াৰ নতুন কলিমারি গাঁৱত অচিনাকি দুর্বৃত্তৰ দলে জহিরুল সিকদারৰ ঘৰত ভয়ঙ্কৰ আক্রমণ কৰে। নিশা আনুমানিক 10 বজাত সংঘটিত হয় এই ভয়ঙ্কৰ আক্রমণৰ ঘটনা। ঘৰটোৰ চাৰিওফালে বেৰ ভাঙি 15-20 জনীয়া দুর্বৃত্তৰ দলে আক্রমণ কৰে যদিও পৰিয়ালৰ কোনো ব্যক্তিক বিচাৰি নোপোৱাৰ ফলত ঘৰটোত থকা চাৰিচকীয়া বাহনত জুই লগাই দিয়ে আৰু ভাঙি চুৰমাৰ কৰে ঘৰটোৰ বিভিন্ন সা সামগ্ৰী। পিছত বিলাসীপাড়া আৰক্ষী আৰু অগ্নি নিৰ্বাপক দল আহি অগ্নি নিয়ন্ত্ৰণ কৰে। ফলত ভুক্তভোগীয়ে বিলাসীপাড়া আৰক্ষী থানাত এজাহাৰ দাখিল কৰে। মোৰ ঘৰত ওচৰৰ দুৰ্বৃত্তই 15-20 জনমান আহি মোক মোৰ ফেমিলি বাচ্চাক প্ৰাণে মাৰাৰ কাৰণে আহিছিল। মাৰ্ডাৰ কৰি প্ৰাণে মাৰি জুই জ্বলাই দি শেষ কৰি দিলে হয় আৰু মাটি বাৰীটো ইহঁতে মাটিটো দখল কৰিলে হয় আৰু এইটো কৰিব নাপাই ভিতৰত সোমাইছিল। ঘৰৰ ভিতৰত দৰ্জা খিৰিকী ভাঙি ৱাল ভাঙি সোমাই আমাৰ ঘৰৰ পৰা 70,000 টকা হেৰিৰ পৰা লৈ যায়, ট্ৰাঙৰ পৰা, আৰু সোণৰ গহনা আছিল ছোৱালীৰ এটা, সেইটোও লৈ যায়। তাৰপিছত এইটো কৰি মোৰ গাড়ীখনত গোটেই জুই লগাই দিয়ে, ঘৰখনতো জুই লগাই দিয়ে, বাউণ্ডৰী কাটি ঘৰৰ গেট কাটি চেছ কৰি দিছে, কাটি দি হেৰি কৰিছে যাতে যেন একবাৰে ইহঁতে প্ৰাণনাশ হৈ যায়, ইহঁতে থাকিব নোৱাৰে। ইয়াতে আমাৰ থকাৰ কোনো মানে ব্যৱস্থাই নাই, জীৱনৰ নিৰাপত্তা নোহোৱা হৈ গৈছোঁ। বিলাসীপাড়া অচি নিস্তব্ধ হৈ আছিল। বিলাসীপাড়া অচিয়ে 1.5 ঘণ্টা পিছতো ফোন কৰিও অহা নাই, এনেকুৱা হৈছে। আৰু অচিয়েও চেলেঞ্জ কৰি থাকে যে আমি কি কৰিম কি কৰিম, কোনো দুৰ্বৃত্তৰ লগত ইহঁতৰ কিবা গোপন মিত্ৰালি আছে নেকি নাজানো। ইয়াৰ আগতো 1 বছৰ আগতো মোক এটাক কৰিছিল, মাৰ্ডাৰ কৰিছিল পিছফালৰ পৰা মাৰিয়ে, কিবা ভাগ্যক্ৰমত বাচিছোঁ হেলমেট থকাৰ কাৰণে। তাতো অচি একো কৰা নাই। এই অচিজনে, এই অচিজনৰ নাম হ'ল কি, অচিজনৰ নাম আছিলে কুমাৰ দাস। তেওঁ এই চক্ৰান্তত একদম ওতপ্ৰোত জড়িত। আমাক 3টাক খতম কৰি সি যাব। সি কি মিটিৰিয়েলি আছে এই গৰু কাটা কাঠ বেপাৰী বিভিন্ন এই ব্যক্তিৰ লগত কেনেকৈ কি মিটিৰিয়েলি আছে, কোনো কেছৰ কোনো একশ্যন নলয়, আসামীক নধৰে, আসামীৰ লগত দিন ৰাতি ভিতৰুৱা কথা পাতি চলে, আৰু কোনো তৃতীয় পক্ষৰ হাত আছে নেকি সেইটো ক'ব পৰা নাই। এইটো কেইজনীয়া দল আছিল? সেইটো 15-20 জনীয়া দল আছিল। কোনে কোনে আহিছিল আপুনি চিনি পাইছিল? চিনি পাওঁ। মইনাল হক আছিল, আমজাদ আলী আছিল, মইনাল হকৰ 3টা ল'ৰা আছিল, আমজাদ আলীৰ 2টা ল'ৰা আছিল, আজগৰ আলী আছিল, তাৰপৰা ইন্তাজ আলী আছিল, সাত্তাৰ আলী আছিল, ইহঁতে চব 15-20 জনীয়া এটা দল আহিছিল। এইখন গাঁৱৰে মানুহ আহি ইহঁতে একদম ষড়যন্ত্ৰ কৰি মই ভাত খাই থকা অৱস্থাত মোক এটাক কৰে বা মোৰ ফেমিলিক এটাক কৰিছে। ইহঁতৰ গোপন অচিল লগত মিত্ৰালী আছে, ইয়াৰ আগতো কৈছে। আৰু এটেম্পটো মাৰ্ডাৰ কৰি পেলাই অচিয়ে বিলাসীপাড়াৰ সঞ্জীৱ কুমাৰ দাসে প্ৰায় 5-7 লাখ টকা লৈছিল। নিউজ ডেস্ক ৰিপৰ্ট, ভইচ 24 ইনটু 7।